সংস্কৰণ প্ৰক্ৰিয়া আৰম্ভ কৰিছো। আমাৰ আসনি আৰু আলোচনা সমূহ গভীৰভাৱে অধ্যয়ন কৰি আৰু মুখ্যমন্ত্ৰীৰ কনক্লেভ, মুখ্য সচিবৰ কনফাৰেন্স আৰু ৰাজ্যিক আৰু কেন্দ্ৰীয় পৰ্যায়ত অনুষ্ঠিত চিন্তন শিবিৰৰ পৰা লোৱা শিকনিৰ লগতে সামাজিক মাধ্যম আৰু তৃণমূল পৰ্যায়ত বহু আলোচনাৰ পৰা জনসাধাৰণ আৰু অন্যান্য অংশীদাৰসকলৰ পৰা সক্ৰিয়ভাৱে মতামত সংগ্ৰহ কৰি এই বৰ্ষত মই অষ্টাদশ মুকুতাৰ উন্নয়নী মালাৰ অধীনত তলত দিয়া আঁচনিসমূহ ঘোষণা কৰিব বিচাৰিছোঁ। অধ্যক্ষ মহোদয়, ইয়াত প্ৰথমতেই আছে মুখ্যমন্ত্ৰীৰ স্বনিয়োজন অভিযান। অধ্যক্ষ মহোদয়, ৰাজ্যখনৰ যুৱক যুৱতীসকলক চৰকাৰী খণ্ডত কৰ্মসংস্থাপন দিয়াৰ সমান্তৰালভাৱে ব্যক্তিগত খণ্ডতো আমাৰ চৰকাৰে দৰিদ্ৰ সীমাৰেখাৰ তলৰ আৰু নিম্ন আয়ৰ পৰিয়ালৰ যুৱক যুৱতীসকলৰ মাজত স্বনিয়োজনৰ সুবিধা সৃষ্টি কৰাৰ কাৰণে ক্ষুদ্ৰ উদ্যোগীৰ উন্নয়নৰ বাবে এখন আঁচনি ৰূপায়ণ কৰাৰ প্ৰস্তাৱ আগবঢ়াইছে। বাণিজ্য, উৎপাদন খণ্ড, সেৱা, খাদ্য সংসাধন, হস্ততাঁত, হস্তশিল্প, কৃষি আৰু ইয়াৰ সহযোগী খণ্ড যেনে পশুপালন, মীন আৰু দুগ্ধ উৎপাদন আদিৰ দৰে উপাৰ্জন সৃষ্টিকাৰী কাম কাজসমূহত এই আঁচনিখনৰ অধীনত সাহায্য আগবঢ়োৱা হ'ব। অহা তিনি বছৰত ক্ষুদ্ৰ উদ্যোগ স্থাপনৰ সহায় কৰাৰ বাবে আমি 1,00,000 যুৱক যুৱতীক কিস্তি হিচাপত মোৰ 2,00,000 টকাকৈ এককালীন প্ৰাৰম্ভিক পুঁজি আগবঢ়োৱাৰ প্ৰস্তাৱ মই ৰাখিছোঁ। বেংক লিংকেজৰ সহায়েৰে সম্ভৱপৰ ক্ষেত্ৰত এই সাহায্যৰ পৰিমাণ যথোপযুক্তভাৱে বৃদ্ধি কৰিব পৰা যাব। যিসকল উদ্যোগীয়ে ইতিমধ্যে 6 মাহৰ ঋণত ক্ৰেডিট লিংকেজৰ সুবিধা লাভ কৰিছে আৰু নিজ ব্যৱসায়ৰ সফলতাৰে চলাই আছে, তেনে উদ্যোগীসকলকো আমি এই আঁচনিৰ অধীনত অগ্ৰাধিকাৰ দিয়া হ'ব। অধ্যক্ষ মহোদয়, ইয়াৰ উপৰিও আমাৰ চৰকাৰে আন 1,00,000 উদ্যোগী যুৱক যুৱতীক সামৰি লোৱাৰ প্ৰস্তাৱ আগবঢ়াইছে। এই যুৱক যুৱতীসকলক MSME আৰু আন খণ্ডৰ লগত জড়িত প্ৰকল্পৰ বাবে প্ৰকল্প ভিত্তিক ৰাজসাহাৰ্য আগবঢ়োৱা হ'ব আৰু এনেদৰে এই পদক্ষেপৰ অধীনত আগন্তুক 3 বছৰত মূল বিনিয়োগৰ পৰিমাণ হ'ব 5,000 কোটি টকা। অধ্যক্ষ মহোদয়, যিয়ে 2,00,000 নিবনুৱা যুৱক যুৱতীক নিয়োগ সৃষ্টিকাৰীলৈ ৰূপান্তৰ কৰাৰ সম্ভাৱনা বহন কৰিছে, মই এই আঁচনিৰ বাবে এই বাজেটত মুঠ 1,000 কোটি টকাৰ আবণ্টন দিছোঁ। ইয়াৰ পিছত অধ্যক্ষ মহোদয়, মই আহিছোঁ 1,00,000 নিযুক্তিলৈ। অতি সন্তুষ্টিৰে মই এক পবিত্ৰ সদনত জনাব বিচাৰিছোঁ যে আমাৰ চৰকাৰে ইতিমধ্যে বিভিন্ন বিভাগত প্ৰায় 42,000 যুৱক যুৱতীক নিযুক্তি প্ৰদান কৰিছে। তদুপৰি আমাৰ চৰকাৰৰ 2 বছৰ সম্পূৰ্ণ হোৱাৰ লগে লগে 2023 বৰ্ষৰ 10 মেৰ ভিতৰত আন 40,000 প্ৰাৰ্থীৰ নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰা হ'ব। বৰ্তমান প্ৰায় 18,000 পদ নিযুক্তিৰ বিভিন্ন পৰ্যায়ত আছে আৰু অতি শীঘ্ৰে এই নিযুক্তিৰ কাম আমি সম্পূৰ্ণ কৰিম। বৰ্তমানে থকা মানৱ সম্পদৰ সঠিক ব্যৱহাৰ সুনিশ্চিত কৰাৰ লগতে চৰকাৰী ব্যৱস্থাত পাৰদৰ্শিতা অনাৰ বাবে এটা বিভাগৰ পৰা আন এটা বিভাগলৈ চৰকাৰী কৰ্মচাৰী সালসলনি কৰিবলৈ আমাৰ চৰকাৰে চলিত বৰ্ষত এখন বিধেয়ক উত্থাপন কৰিব। যদিও কৰ্মচাৰীসকলে তেখেতৰ বিভাগটোৰ পেৰোলত থাকিব, তথাপিও বেলেগ বিভাগে তেখেতৰ সেৱাৰ সদব্যৱহাৰ কৰিব পাৰিব। অধ্যক্ষ মহোদয়, অসম মাইক্ৰ'ফাইনেন্স উদগনি আৰু সকাহ আঁচনি। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সবল নেতৃত্বত আমাৰ চৰকাৰখনে অসম মাইক্ৰ'ফাইনেন্স উদগনি আৰু সকাহ আঁচনি 2021 প্ৰৱৰ্তন কৰিছিল। মই এই পবিত্ৰ সদনত জনাবলৈ পাই সুখী হৈছোঁ যে আঁচনিখনৰ শ্ৰেণী 1 আৰু শ্ৰেণী 2 অধীনত প্ৰায় 10,00,000 ঋণ লোৱা ব্যক্তিক আমি 1,799 কোটি টকাৰ সাহাৰ্য প্ৰদান কৰি আমি আমাৰ প্ৰতিশ্ৰুতি পূৰণ কৰিছোঁ। তেওঁলোকৰ ঋণ বহনৰ যোগ্যতা উন্নত কৰাৰ ক্ষেত্ৰতো ই নিশ্চয়কৈ সহায়ক হ'ব। মহোদয়, ঋণ গ্ৰহণ কৰা দুৰ্দশাগ্ৰস্ত আৰু অভাৱগ্ৰস্ত মহিলা যিসকলে একাউণ্ট 2021 বৰ্ষৰ 31 মাৰ্চৰ ভিতৰত বন্ধ হৈ গৈছে তেওঁলোককো এই বাজেটত আমি সহায় আগবঢ়াব বিচাৰিছোঁ। 25,000 টকা পৰ্যন্ত ঋণ লোৱাসকলক আমাৰ চৰকাৰে অগ্ৰাধিকাৰ প্ৰদান কৰিব। পিছৰ পৰ্যায়ত ৰাজ্যখনৰ আৰ্থিক অৱস্থাৰ প্ৰতি ভিত্তি আমি লক্ষ্য ৰাখি 25,000 টকাৰ ওপৰত ঋণ লোৱাসকললৈ এই লাভালাভ সম্প্ৰসাৰণ কৰা হ'ব আৰু মই এই পদক্ষেপৰ বাবে 500 কোটি টকা ধাৰ্য কৰিছোঁ। অধ্যক্ষ মহোদয়, এতিয়া আমি আহোঁ এটা গুৰুত্বপূৰ্ণ অধ্যায়লৈ, সেইটো হৈছে দৰিদ্ৰতা নিবাৰণ। আমাৰ চৰকাৰৰ কাম কাজসমূহে সদায় মহাত্মা গান্ধীৰ বাণীক প্ৰতিহত কৰি আহিছে, যেতিয়াই তুমি দ্বিধাত থাকা আটাইতকৈ দুখীয়া আৰু দুৰ্বল ব্যক্তিজনৰ মুখখনলৈ মনত পেলোৱা আৰু নিজকে সোধা
তুমি লোৱা প্ৰচেষ্টাই ব্যক্তিজনৰ জীৱন আৰু ভাগ্য হৰণি কৰিব পাৰিবনে? অধ্যক্ষ মহোদয়, দৰিদ্ৰতা নিৰ্মূল কৰিবৰ বাবে আমি চাৰিটা পন্থা গ্ৰহণ কৰিছোঁ। অৰুণোদয়, অৰুণোদয় হৈছে আমাৰ এখন প্ৰধান মহিলা কেন্দ্ৰিক ধৈৰ্য্যা ভাই আঁচনি। অৰুণোদয়ৰ দিনত প্ৰতিশ্ৰুতি অনুযায়ী 17 লাখতকৈও অধিক ব্যক্তিলে প্ৰতি মাহৰ 10 তাৰিখ টকাকৈ 10 তাৰিখে 1250 টকাকৈ বৰ্তমানে প্ৰদান কৰি আহিছে। মহোদয়, অৰুণোদয় আঁচনিখন সম্প্ৰসাৰণৰ বাবে দিয়া প্ৰতিশ্ৰুতিও আমাৰ চৰকাৰে পূৰণ কৰিবলৈ লৈছে আৰু অৰুণোদয় 2ৰ অধীনত ইতিমধ্যে নতুনকৈ অন্তৰ্ভুক্ত কৰিবলৈ লোৱা ব্যক্তিসকলৰ নথি জিলা পৰ্যায়ৰ নিৰীক্ষণ সমিতিৰ দ্বাৰা পৰীক্ষণ প্ৰক্ৰিয়া চলি আছে আৰু উপায়ুক্তসকলে নিৰ্ধাৰিত মাপকাঠিৰ অধীনত তেওঁলোকৰ যোগ্যতা সন্দৰ্ভত সকলো আবেদনকাৰীৰ পৰা শপতনামা গ্ৰহণ কৰিব। সমগ্ৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হোৱাৰ লগে লগে এই আঁচনিৰ অধীনত অতিৰিক্ত 10 লাখতকৈও অধিক নতুন ব্যক্তিৰ সংযোজনে ইয়াৰ মুঠ সংখ্যা 27.5 লাখ স্পৰ্শ কৰিব। অধ্যক্ষ মহোদয়, মই ভাবোঁ যে আমাৰ ৰাজ্যখনৰ প্ৰায় 75 বছৰৰ ভিতৰত এইখনে সৰ্বাধিক অতি বৃহৎ আঁচনি, যিয়ে ইমান 27.5 লাখ 50 হাজাৰ পৰিয়ালক স্পৰ্শ কৰিব পাৰিছে। ৰাজ্যখনৰ অন্ত্যোদয়াক উপকৃত কৰিবলৈ এটা পৰিয়াল এখন আঁচনি নীতি অনুসৰণ কৰি আমি ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি আৰু দীনদয়াল দিব্যাংগজন পেঞ্চন আঁচনি দুখন অৰুণোদয়ত অন্তৰ্ভুক্ত কৰিছোঁ। অৰুণোদয় আঁচনিৰ আৰু এটা দিশ হৈছে, অধ্যক্ষ মহোদয়, অৰুণোদয়ৰ অধীনত লাভ কৰা ধনৰ পৰিমাণ চলিত বিত্তীয় বৰ্ষৰ শেষৰ ফালে আমি পুনৰ 150 টকা বঢ়াই প্ৰতিগৰাকী মহিলালৈ আগবঢ়োৱা এই ধনৰাশিৰ পৰিমাণ মাহিলী 1400 টকালৈ বৃদ্ধি কৰাৰ বাবে আমাৰ চৰকাৰে প্ৰচেষ্টা গ্ৰহণ কৰিছে। ইয়াৰ দ্বাৰা এই আঁচনিখনৰ বাবে মই এইবাৰ বাজেটত 3420 কোটি টকা ধাৰ্য কৰিছোঁ। এইবাৰ হওঁ অধ্যক্ষ মহোদয়, মুখ্যমন্ত্ৰীৰ আয়ুষ্মান অসম যোজনালৈ প্ৰতিগৰাকী নাগৰিকে যাতে ব্যয়সাধ্য আৰু উন্নত মানদণ্ডৰ স্বাস্থ্যসেৱা লাভ কৰিব পাৰে সেইটোতো নিশ্চিত কৰাৰ উদ্দেশ্যে গ্ৰহণ কৰা স্বাস্থ্য বীমা আঁচনিখন আমাৰ দীৰ্ঘমাগী লক্ষ্য সাধনৰ দিশত এক গুৰুত্বপূৰ্ণ পদক্ষেপ। আমাৰ চৰকাৰৰ এই সপোন বাস্তৱিত কৰাৰ উদ্দেশ্যে অসমত আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা ৰূপায়ণ কৰা হৈছে আৰু আৰ্থসামাজিক জাতিপিয়ল 2011 তথ্য অনুসৰি 30 লাখ পৰিয়ালক এই আঁচনিৰ অধীনত সামৰি লোৱা হৈছে। অৱশ্যে কেন্দ্ৰীয় চৰকাৰৰ পৰামৰ্শ অনুযায়ী আমি ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ তথ্য ভাণ্ডাৰক আধাৰ হিচাপে গ্ৰহণ কৰিছোঁ আৰু মই ঘোষণা কৰিবলৈ পাই সুখী হৈছোঁ যে ৰেচন কাৰ্ড থকা পৰিয়ালৰ 100% সামৰি লোৱাৰ উদ্দেশ্যে আমাৰ চৰকাৰে মুখ্যমন্ত্ৰী আয়ুষ্মান অসম যোজনা আৰম্ভ কৰি এক গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে আৰু যাৰ জৰিয়তে 27 লাখ অতিৰিক্ত পৰিয়ালক 5 লাখ টকাৰ নগদবিহীন চিকিৎসা সেৱা লাভৰ সুবিধা প্ৰদান কৰি এই আঁচনি দেশৰ ভিতৰত আটাইতকৈ বৃহৎ স্বাস্থ্যসেৱা আঁচনি হিচাপে পৰিগণিত হৈছে। অধ্যক্ষ মহোদয়, যি ক্ষেত্ৰত অটল অমৃত অভিযানে ব্যক্তিগতভাৱে স্বাস্থ্যসেৱাৰ নিশ্চিতি প্ৰদান কৰিছিল, মুখ্যমন্ত্ৰী আয়ুষ্মান অসমে আঁচনিখনৰ সমগ্ৰ পৰিয়ালকে ইয়াত সামৰি ল'ব। বিনামূলীয়া চিকিৎসা সেৱা প্ৰদান কৰাৰ উদ্দেশ্যে প্ৰতিটো যোগ্য পৰিয়ালক 1খনকৈ নগদবিহীন কাৰ্ড প্ৰদান কৰা হ'ব। নগদবিহীন কাৰ্ডখন পৰিয়ালৰ হাতত উপলব্ধ নোহোৱালৈকে এই আঁচনিৰ অন্তৰ্ভুক্ত চিকিৎসালয়সমূহত তেওঁলোকে ৰেচন কাৰ্ড দেখুৱাই আঁচনিখনৰ সুবিধা লাভ কৰিব আৰু মই প্ৰথম পৰ্যায়ত এই আঁচনিখনৰ বাবে 135 কোটি টকা ধাৰ্য কৰিছোঁ। অধ্যক্ষ মহোদয়, আৰু এক গুৰুত্বপূৰ্ণ আঁচনিলৈ মই আহিছোঁ, সেইটো হৈছে খাদ্য সুৰক্ষাৰ নিশ্চিতি। 2022 চনৰ জুন মাহৰ পৰা অসম এক ৰাষ্ট্ৰ এক ৰেচন কাৰ্ড আঁচনিৰ অন্তৰ্ভুক্ত